हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। आज मैं एक অসমীয়া প্রোগ্রাম অনলাইনত কৰিব উলাইছো আৰু তাৰ কাৰণে মই মেখলা চাদৰ পিন্ধি ৰেডি হৈছো আৰু হে কাৰণে মোৰ অসমীয়া বন্ধু বান্ধৱীসকলৰ লগত আজি এই ভিডিঅটো শেয়ার কৰিলো। আৰু কনকলতাৰ বিষয়ে সকলোৱে জানে, আজি কনকলতাৰ মৃত্যু তিথি 20 ছেপ্টেম্বৰৰ দিনাখন কনকলতাই আমাৰ দেশৰ কাৰণে শ্বহীদ হৈছিল আৰু তেখেতক আজি ট্ৰিবিউট দিবৰ কাৰণে আৰু শ্ৰদ্ধা জনাবৰ কাৰণে আমি এই সভাখন অনুষ্ঠিত কৰিছো। আৰু অনলাইন যোগে হবলগা এই সভাখনৰ কিছুমান দৃশ্য মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সভাখনৰ এনাউন্সমেণ্টটো মই কৰিম, সেইকাৰণে মই অলপ ভিডিঅ' ৰাখি থৈছোঁ। তো বলকচোন চাওঁ আমি সভাখনত কি কি কৰিলোঁ। আজিৰ সভাখনৰ এটাই উদ্দেশ্য হ'ল অসমৰ বাহিৰত থকা অসমীয়া ল'ৰা ছোৱালীবিলাকে কনকলতা বৰুৱাৰ বিষয়ে অলপ জানক। বহু ধৰণৰ অসমৰ পৰাও বহুতো ল'ৰা ছোৱালী ইয়াত পাৰ্টিচিপেট কৰিছে আৰু আমাৰ মুম্বাইৰ অসমবাসী শিশুসকলেও কিছুমান ড্ৰয়িং কৰিছে কনকলতাৰ, কিছুমান স্পীচ দিছে। তো আহক ভিডিঅ'টোৰ জৰিয়তে আমি জানো সকলোখিনি। আমি 6:15ত ষ্টাৰ্ট কৰিম প্ৰগ্ৰামটো। মানুহবোৰ সব আহিল। অ'কে, দুলিয়াজান, দুলিয়াজানৰ পৰা জইন হৈছে আদ্ৰিকা। নমস্কাৰ, আজিৰ সভাত উপস্থিত সকলো সদস্যলৈ মই হীৰামণি ডেকা ৰহমানে স্বাগত জনাইছো আৰু মোৰ মৰমৰ ভাইটি ভণ্টি সকললৈ বহুত মৰম জাচিলো আজি ইয়াত উপস্থিত থকাৰ বাবে। এতিয়া অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশটো প্লে কৰা হ'ব। সভাৰ উদ্দেশ্য ব্যাখ্যা কৰিব গামখাৰুৰ সাধাৰণ সম্পাদিকা গীতা শৰ্মা বাইদেউ। নমস্কাৰ, উপস্থিত সকলো সকলোকে অগ্ৰজসকলক মোৰ শ্ৰদ্ধা আৰু প্ৰণাম জাচিলোঁ আৰু অনুজসকলক মোৰ মৰম আৰু চেনেহ আৰু শুভেচ্ছা জাচিলোঁ। আজি এটা বিশেষ কাৰণত আমি এই অনুষ্ঠানটো আয়োজন কৰিছোঁ। আজি মুম্বাই চহৰত সুদূৰ তুতিনি আৰু এতিয়া কনকলতা বৰুৱাৰ ওপৰত চমু ব্যাখ্যা আগবঢ়াব আমাৰ মৰমৰ আৰু শ্ৰদ্ধাৰ বীৰা সোণোৱাল বাইদেউদেৱে। আৰু এগৰাকী মহান স্বাধীনতা সংগ্ৰামীৰ মৃত্যু তিথিত আজি এই স্মৃতি দিৱস বা শ্বহীদ দিৱস আয়োজন নাজানা, সবতকে আগত যাব লাগিব। পুলিশৰ গুলি, পুলিশৰ লাঠি, পুলিশৰ গুলি বুকুত পাতি লব লাগিব। পুলিশে মারিব, লাঠি দি মারিব, তুমি কেনেকে পাৰিবা? সৰু ছোৱালী তাতে হলে ডাঙৰ ডাঙৰ বিলাকক দিছো, তুমি পাছত কৰিবা। কিন্তু কনকলতাই নামানে, খুব মানে ডিটাৰমিন্ড আছিলে। ধুনীয়া হৈছে বহুত। তুমি কিবা কবা নেকি ড্ৰয়িং খনৰ ওপৰত, কিবা কোৱা যদি কব পাৰা। দৰ্শিকা, তোমাৰ ড্ৰয়িংটো ধুনীয়া হৈছে। আৰু নেক্সট আছে আলিনা ৰমান। আলিনা, আলিনা ড্ৰয়িংটো দেখাব। এইটো দেখিছেনে? ইন দ্য পিকচাৰ কনকলতা বৰুৱা ষ্টেণ্ডিং উইথ ইণ্ডিয়ান ফ্লেগ ইন ফ্ৰণ্ট অফ গহপুৰ পুলিচ ষ্টেচন। কনকলতা বৰুৱা অলছো কল্ড বিবলা এণ্ড শ্বহীদ ৱাজ এন ইণ্ডিয়ান এণ্ড AISF leader who was shot dead by a British police while leading a procession bearing the national flag during the Quit Indian Movement of 1942. Good. Okay, good. Lovely. Thank you. So, Elnai dekhale aru next ami ahim. এতিয়া আছে আমাৰ বিশিষ্ট অতিথি
এতিয়া এটা মেসেজ আহিছিল, ৰিধিমান উপস্থিত আছে, ৰিধিমানে ড্ৰয়িং এটা দেখাব। ৰিধিমানৰ ড্ৰয়িং খন আমি চাই লওঁ। ৰিধিমান ভিডিঅ' অডিঅ' অন কৰা। দেখিছেনে? ৰিধিমান আমি এতিয়া নেক্সট প্ৰগ্ৰামলৈকে আগবাঢ়ো। আৰু এতিয়া স্পীচ বিলাক আছে, ডান্স আছে, সং আছে, স্পীচ বিলাকে কৰিব। আৰু এডমিট চৌধুৰী উপস্থিত আছেনে? এডমিটৰ এটা স্পীচ আছে কনকলতাৰ ওপৰত। জীৱন বলিদান দিলে, তেওঁৰ নাম কনকলতা বৰুৱা। শ্বহীদ কনকলতা বৰুৱাৰ জন্ম হৈছিল অবিভক্ত দৰং জিলাৰ বৰবাবাৰীত 1924 চনৰ 22 ডিচেম্বৰত। তেওঁৰ পিতৃ নাম আছিল কৃষ্ণকান্ত আৰু মাতৃ নাম আছিল কাৰ্ণেশ্বৰী বৰুৱা। কনকলতাৰ নম্ৰ স্বভাৱৰ বাবে সকলোৱে তেওঁক ভাল পাইছিল। কনকলতাই গণ আন্দোলনৰ সময়ত মহাত্মা গান্ধীৰ অহিংসা নীতিত দীক্ষিত হৈছিল। কনকলতাৰ হৃদয় আছিল মূলা গাবৰুৰ দৰে সাহস। 1942 চনৰ ছেপ্টেম্বৰ মাহত কনকলতাই গহপুৰ থানাত পতাকা উত্তোলন কৰিবলৈ গৈছিল আৰু পুলিচে বাধা নামানি কনকলতাই থানাৰ ভিতৰলৈ আগবাঢ়ি যোৱাত পুলিচৰ গুলী লাগি কনকলতাৰ মৃত্যু হৈছিল। সেই সময়ত কনকলতা বয়স আছিল মাত্ৰ 17 বছৰ। নেক্সট আমি এটা দেশপ্ৰেমমূলক নৃত্য উপভোগ কৰো। আৰু এইটো দেশপ্ৰেমমূলক নৃত্য কৰিব অনভি জৈনে। আৰু অনভি জৈন নন এছামিজ হয়। অনভি জৈন অডিঅ' ভিডিঅ' অন। ইয়েস অনভি জৈন, আপ অভি ডান্স স্টার্ট কৰ সকতে হ্যাঁ। और अनवी अनवी जैन के लिए सब लोग ताली बजाए, क्योंकि वो एसएमईस नहीं जानते तो भी कनकलता प्रोग्राम में आए हैं और उनको हम लोग बहुत बहुत शुक्रिया देते हैं। अनवी आप स्टार्ट कीजिए। ओके। আমি ধৃতি নয়নার এটা গান শুনিম। ধৃতি নয়না এটা সংগীত পরিবেশন করব ডক্টর ধৃতি নয়না দাস বৰুৱা। তেও আহিব লাগে। ধৃতি আসানে? ধৃতি হ্যাঁ অডিও সমর ভয় না করিবি মুক্তি জোরার হোশিয়ার সমর ধরো নেহি মুক্তি যোদ্ধা হোশিয়া মৃত্যু মৃত্যু বিজয় করনা হোক স্বাধীনতা কা খোল দুয়ার মৃত্যু বিজয় করনা হোক স্বাধীনতা কা খোল দুয়ার বিশ্ব বিজয় নজওয়ান বিশ্ব বিজয় নজওয়ান। এতিয়া আমাৰ সভাৰ সামৰণি। আৰু এতিয়া আমাৰ মৰমৰ গীতা শৰ্মা বাইদেউৱে শলাগৰ শৰাই আগবঢ়াব। গীতা বাইদেউ আজিৰ পৰা অন্তলৈ হীৰামণি ডেকাক মই শলাগৰ বহুত বহুত ধন্যবাদ। হীৰামণি, তুমি আজি এনেকে যে মানে ইনিচিয়েটিভ ল'লা নহয়, এইটো বৰ ইম্পৰ্টেণ্ট আমাৰ কাৰণে। আচলতে গামখাৰুৰ সংগঠনৰ কাৰণে আমি বিচাৰোঁ প্ৰতিগৰাকী মহিলাই এনেকুৱা ধৰণৰ অনুষ্ঠানত এগৰাকী এগৰাকী আহি যদি এনেকে ইনিচিয়েট কৰে, কিবা এটা প্ৰগ্ৰাম লৈ আগবাঢ়ে, আমিও তেতিয়া সাহস পাওঁ তাৰমানে।
ধৃতি তোমাক বহুত বহুত ধন্যবাদ আগলৈ তোমালোকৰ এনেকুৱা পাৰ্টিচিপেচন বিচাৰিম আৰু এনেকুৱা ধৰণৰ প্ৰগ্ৰাম তেতিয়াহে আমি কৰিব পাৰিম যেতিয়া তোমালোকে এনেকে আহিবা আগবাঢ়ি পেলাই খুবেই বহুত বহুত ধন্যবাদ ধৃতিলৈ বহুত বহুত ধন্যবাদ হীৰামণিলৈ তাৰোপৰি অগ্ৰজসকল আছেই মীৰা বাইদেউ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ ভিডিঅ'টো যদি ভাল লাগিছে আৰু আমাৰ সভাৰ উদ্দেশ্যটো শুনি যদি আপোনালোক অলপ হ'লেও ভাল পাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই এণ্ড টেক কেয়াৰ।